নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন আছামিজ। তোমালোকৰ সন্মুখত আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ, আৰু এই নতুন ভিডিঅ'ত তোমালোকক ক'ব বিচাৰিছোঁ যে জিঅ'গ্ৰাফি ভূগোল, সেই ভূগোলৰ 2020 চনত যি HSLC এক্সাম হ'ব গৈ আছে তাত যিবোৰ কুৱেশ্যন আহিব পাৰে বা কমন প্ৰশ্ন আৰু তাৰ উত্তৰ, ইয়াৰ আগতে তোমালোকক তিনিটা ভিডিঅ' দিয়া হৈছে, আৰু যদি তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা গৈ পিনেও তোমালোকে ভিডিঅ'বোৰ চাব পাৰা। লগতে আন আন ছাবজেক্টৰ ভিডিঅ' দিয়া আছে, সেইবোৰো চাব পাৰা। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা। বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ যি প্ৰথম কুৱেশ্যন, সেই প্ৰথম কুৱেশ্যনটো হ'ল সেউজ গৃহ গেছ চাৰিটাৰ নাম লিখা। চাৰিটা সেউজ গৃহ গেছৰ নাম লিখিব লাগে। ইয়াৰ যি এনচাৰ, সেই এনচাৰবোৰ হ'ল কাৰ্বন ডাই অক্সাইড, মিথেন, নাইট্ৰেছ অক্সাইড আৰু ক্লৰ'ফ্লৰ'কাৰ্বনছ। চাৰিটা সেউজ গৃহ গেছৰ নাম হ'ল কাৰ্বন ডাই অক্সাইড, মিথেন, নাইট্ৰেছ অক্সাইড আৰু ক্লৰ'ফ্লৰ'কাৰ্বনছ। ইয়াৰ পিছৰ যি কুৱেশ্যন আছে, এই কুৱেশ্যনটো চোৱা যে বায়ু প্ৰদূষণৰ দুটা কাৰণ উল্লেখ কৰা। বায়ু প্ৰদূষণৰ দুটা কাৰণ উল্লেখ কৰিব লাগে। বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনবিলাক যিবিলাক তোমালোকক দিয়া হৈছে। ইয়াৰ যি এনচাৰ, এক নম্বৰত হ'ল যান বাহনৰ ব্যাপক ব্যৱহাৰ। যান বাহনৰ বহুত ব্যৱহাৰ হোৱা ধৰিছে, ঘৰে ঘৰে যান বাহন হোৱাৰ কাৰণেও বায়ু প্ৰদূষণৰ সৃষ্টি হৈ আছে, ই এটা প্ৰধান কাৰণ। দুই নম্বৰ যি কাৰণ, সেই দুই নম্বৰ কাৰণটো হ'ল শিল্প উদ্যোগৰ প্ৰসাৰ। আজিকালি যিবোৰ শিল্প উদ্যোগ হৈ আছে আৰু সেইবোৰ বৈজ্ঞানিক ভিত্তিত নহয়, যদে মদে শিল্প উদ্যোগবোৰ গঢ় লৈ উঠিছে, যাৰ কাৰণেও আমাৰ বায়ু প্ৰদূষণবোৰ সৃষ্টি হ'ব ধৰিছে বা সৃষ্টি বৃদ্ধি পাইছে। ইয়াৰ পিছত তিনি নম্বৰ কুৱেশ্যনটো হ'ল পানী প্ৰদূষণৰ দুটা কাৰণ উল্লেখ কৰা। পানী প্ৰদূষণৰ প্ৰধান দুটা কাৰণ উল্লেখ কৰিব লাগে। ইয়াৰ যি এনচাৰ, সেই এনচাৰৰ প্ৰথমটো হ'ল যে খনিজ পদাৰ্থৰ উদঘাটন ক্ষেত্ৰ। যিবোৰ খনিজ পদাৰ্থ আছে সেইবোৰৰ এটা দেশৰ পৰা আন এটা দেশলৈ যি সৰবৰাহ কৰিব লাগে, আৰু সেইটো পানীৰ মাজেৰে হয় বা নদীৰ মাজেৰে বা সাগৰৰ মাজেৰে হয়, যাৰ কাৰণে পানী প্ৰদূষণটো বৃদ্ধি পায়। তাৰপিছত হ'ল উদ্যোগিক অপদ্ৰব্য। উদ্যোগিক যিবোৰ অপদ্ৰব্য আছে, উদ্যোগৰ পৰা যিবোৰ পচা বস্তু, যিবোৰ প্ৰদূষিত বস্তু ওলায়, চব পানীৰ ভিতৰত বা নদীৰ ভিতৰত দিয়াৰ কাৰণে পানী প্ৰদূষণ হয়। চাৰি নম্বৰ কুৱেশ্যনটো চোৱা যে বায়ু প্ৰদূষণৰ দুটা প্ৰাকৃতিক কাৰণ উল্লেখ কৰা। বায়ু প্ৰদূষণ যে হৈ আছে তাৰে দুটা প্ৰাকৃতিক কাৰণ উল্লেখ কৰিব লাগে। ইয়াৰ যি এনচাৰ, এক নম্বৰ হ'ব আগ্নেয় উদগীৰণ। আগ্নেয় উদগীৰণ এটা প্ৰাকৃতিক কাৰণ যাৰ ফলত বায়ু প্ৰদূষণৰ সৃষ্টি হয়। ইয়াৰ পিছত যি দুই নম্বৰ কাৰণ, সেই দুই নম্বৰ কাৰণটো হ'ল বনজুই। আমি সকলোৱে জানো কেইদিনমান আগতে আমাৰ এমাজন ৰেইন ফৰেষ্ট যিটো আছে তাতো বনজুই লাগিছিল, আৰু যদি বনজুই হয় বৃহৎ পৰিমাণে বনাঞ্চলৰ ক্ষতি হয়, তাৰ পৰা বিভিন্ন জীৱ জন্তুৰ বা বিভিন্ন প্ৰজাতিৰ জীৱৰ বিলুপ্তি হয়, লগতে আমাৰ যি বায়ু প্ৰদূষণ সেইটো বৃদ্ধি পায়। ইয়াৰ পিছৰ যি পাঁচ নম্বৰ কুৱেশ্যন, সেই পাঁচ নম্বৰ কুৱেশ্যনটো হ'ল এচিড বৰষুণ সৃষ্টি কৰা দুটা গেছৰ নাম লিখা। এচিড বৰষুণ সৃষ্টি কৰিব পৰা দুটা গেছৰ নাম লিখিব লাগে। ইয়াৰ যি এনচাৰ, সেইটো হ'ল ছালফাৰ ডাই অক্সাইড আৰু দুই নম্বৰত হ'ল নাইট্ৰজেন ডাই অক্সাইড। ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইডে এচিড বৰষুণত বহুত পৰিমাণে অৰিহণা যোগায়। ইয়াৰ পিছৰ যি ছয় নম্বৰ কুৱেশ্যন, সেই ছয় নম্বৰ কুৱেশ্যনটো চোৱা যে পৰিৱেশৰ দুই প্ৰকাৰৰ উপাদান কি কি। পৰিৱেশৰ মূল দুই প্ৰকাৰৰ উপাদান কি কি সেইটো আমাৰ লিখিব লাগে। ইয়াৰ এনচাৰ, এক নম্বৰ হ'ল জীৱীয় উপাদান আৰু এটা হ'ল অজীৱীয় উপাদান। এক নম্বৰত হ'ল জীৱীয় আৰু দুই নম্বৰত হ'ল অজীৱীয় উপাদান। ইয়াৰ পিছৰ কুৱেশ্যনটো চোৱা, সাত নম্বৰ কুৱেশ্যন যে বায়ু প্ৰদূষণৰ তিনিটা প্ৰভাৱ উল্লেখ কৰা। বায়ু প্ৰদূষণৰ ফলত কি কি হ'ব পাৰে, তাৰে ভিতৰত তিনিটা প্ৰভাৱ মানুহৰ ওপৰতে হওক, জীৱৰ ওপৰত বা বায়ুমণ্ডলৰ ওপৰতে হওক, তাৰে যিকোনো তিনিটা প্ৰভাৱ লিখিব লাগে। এক নম্বৰ যি এনচাৰ, সেইটো হ'ল জলবায়ুৰ ওপৰত প্ৰভাৱ। বায়ু প্ৰদূষণৰ সৃষ্টি হ'লে বা বায়ু প্ৰদূষণ বেছি হৈ গ'লে এচিড বৰষুণৰ সৃষ্টি হয়, আমি সকলোৱে জানো। এইটো হ'ল এক নম্বৰ প্ৰভাৱ। দুই নম্বৰ প্ৰভাৱ হ'ল উদ্ভিদ জগতত প্ৰভাৱ। বায়ু প্ৰদূষণ হ'লে উদ্ভিদ জগততো প্ৰভাৱ পৰে। কেনেকৈ প্ৰভাৱ পৰে চাবা, বায়ুমণ্ডলত থকা ছালফাৰ ডাই অক্সাইডে শস্য আৰু আন উদ্ভিদৰ যথেষ্ট পৰিমাণে ক্ষতি সাধন কৰে। উদ্ভিদৰ পাতৰ বিভিন্ন পত্ৰৰন্ধ্ৰয়েদি এই ছালফাৰ ডাই অক্সাইড গেছবোৰ ব্যাপিত হৈ সালোকসংশ্লেষণৰ বাবে অতি প্ৰয়োজনীয় পত্ৰহৰিতক ক্ষতি কৰে। উদ্ভিদৰ যিটো সালোকসংশ্লেষণৰ কাৰণে মূল বস্তু পাতত থাকে, সেইটো হ'ল পত্ৰৰন্ধ্ৰ। এই পত্ৰৰন্ধ্ৰটোৱে
সালফার ডাই অক্সাইডে ক্ষতি সাধন করে, যার ফলত উদ্ভিদ জগত বা উদ্ভিদে খাদ্য প্রস্তুত করিব নোৱাৰে আৰু মৃত্যুবরণ বা মরি যাব লাগে। তিন নম্বর যে প্রভাব, সেই তিন নম্বর প্রভাবটা হল মানব দেহত প্রভাব। কার্বন ডাই অক্সাইড এই গ্যাসে হাওফাঁও রোগ, ব্রঙ্কাইটিস আদি রোগের সৃষ্টি করে। যদি বেশি পরিমাণে বায়ু প্রদূষণ হয় তাত কার্বন ডাই অক্সাইড থাকিব, আর কার্বন ডাই অক্সাইড গ্যাসে হাওফাঁও রোগ, ব্রঙ্কাইটিস আদির সৃষ্টি করে। ইয়ার পিছর যে কুয়েশন, সেই কুয়েশনটা চাবা, এটু ইম্পর্টেন্ট কুয়েশন যে বননি ধ্বংসর তিনিটা কুপ্রভাব উল্লেখ করা। বননি ধ্বংস যে হয়ে আছে ইয়ার তিনিটা কুপ্রভাব, মানুষের উপর কি কি প্রভাব পড়ে আছে তিনিটা উল্লেখ করিব লাগে। এক নম্বর হল বরষুণের পরিমাণ হ্রাস, বেশি পরিমাণে গছ গছনি কাটিলে বরষুণের পরিমাণ কমে যাব। দুই নম্বর হল বায়ুমণ্ডলের গড় উষ্ণতা বৃদ্ধি, বায়ুমণ্ডলের যেটু এভারেজ অর্থাৎ গড় উষ্ণতা টেম্পারেচার এটু বৃদ্ধি হয়ে যাব, বাড়ি যাব। ইয়ার পিছর যে তিন নম্বর প্রভাবটা হল ভূমিস্খলনের পরিমাণ বৃদ্ধি, বননি অঞ্চল ধ্বংস হলে ভূমিস্খলন বা মাটিবোৰ এনে খহি খহি যাব যাব, এটু আমি সকলোৱে জানো, সেইটোৱে ভূমিস্খলনের পরিমাণটো বৃদ্ধি হয়ে যাব। ন নম্বর কুয়েশনটো চোৱা, পরিবাহর তিনিবিধ মানবসৃষ্ট উপাদানের নাম লিখা। এটু তোমালোকে সকলোৱে জানা যে পরিবাহর যিবোৰ উপাদান আছে তাৰে মানবসৃষ্ট উপাদানবোৰ কি কি, তোমালোকে যিকোনো লিখিব পাৰা, মই তোমালোকক তিনিটা কৈ দিছোঁ। এটা হল ঘর দুয়ার, আর এটা হল রাস্তা ঘাট, আর এটা হল বাগিচা। এই তিনিটা হল পরিবাহর মানবসৃষ্ট উপাদান। ইয়ার পিছত আজির একেবারে লাস্ট কুয়েশনটো হল জীবমণ্ডল মানে কি, ইয়ার প্রধান উপাদানবোৰ কি কি, জীবমণ্ডল কাক বোলে আর জীবমণ্ডলের প্রধান উপাদানবোৰ কি কি। ইয়ার এনসার যে এনসারটা চাবা, নানা প্রজাতির উদ্ভিদ আর অনুজীবকে আদি করে বৃহৎ আকারের প্রাণী সকল নহয় সকল যে ঠাইত বহবাস করে তাকেই জীবমণ্ডল বোলে। নানা প্রজাতির উদ্ভিদ আর অনুজীবকে আদি করে বিভিন্ন প্রকারের উদ্ভিদ প্রজাতির উদ্ভিদ আর অনুজীবর পর আরম্ভ করে একেবারে ডাঙর আকারের প্রাণীবুর যিখিনি ঠাইত বহবাস করে তাকেই জীবমণ্ডল বোলে। জীবমণ্ডলের প্রধান উপাদান হল প্রাণী আর উদ্ভিদ, যিবোৰ প্রাণী আছে সেই প্রাণী আর উদ্ভিদবোৰ হল জীবমণ্ডলের প্রধান উপাদান। যদি ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্রাইব কৰিবা। ধন্যবাদ ভিডিওটো চোৱা।